নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ দিনটোত অসমৰ ল'ৰা ছোৱালীৰ বাবে প্ৰায় 9টামান বিভাগত চাকৰি মুকলি হৈছে আৰু এই ভিডিঅ'টোত তাৰে ওপৰত আলোচনা কৰিম। যিসকলে ক্লাছ 10 পাছ কৰিছে, লগতে 12 পাছ কৰিছে, যিসকলে গ্ৰেজুৱেশ্যন কৰিছে, সকলোৰে বাবে পদ মুকলি হৈছে। চ' ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক জনাই থ'ব বিচাৰোঁ যে এদিনত যিমানখিনি চাকৰি মুকলি হয় সকলোবিলাক চাকৰি খবৰ এটা ভিডিঅ'তে কভাৰ কৰিব চেষ্টা কৰোঁ। যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' মিছ নকৰিব খোজে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব পাৰে। এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ এই ভিডিঅ'টোৰ প্ৰথম যিটো ৰিকুৱাৰমেণ্ট মুকলি হৈছে, সেই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে গুৱাহাটী হাইকোৰ্ট ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে লোৱাৰ ডিভিজন এছিষ্টেণ্ট আৰু কপিষ্টৰ পদ মুকলিছে। টোটেল পদ মুকলিছে 237টা। এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, আপোনালোকে গ্ৰেজুৱেশ্যন কৰিব লাগিব আৰু লগতে আপোনালোকৰ কম্পিউটাৰৰ ডিপ্ল'মা নহ'লে চাৰ্টিফিকেট থাকিলে ইয়াৰ বাবে আবেদন কৰি ল'ব পাৰিব। আৰু এই পদখিনি টোটেল 27খন জিলাত মুকলি হৈছে। ইয়াৰ ওপৰত যদি আপোনালোকে সবিশেষ জানিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ইয়াৰ ওপৰত ডিটেইলছ এডভাৰটাইজমেণ্টটো পঢ়ি লৈ আপোনালোকে সবিশেষ পঢ়ি লৈ আপোনালোকে আবেদন কৰি ল'ব পাৰিব। নেক্সট এটা ৰিকুৱাৰমেণ্ট মুকলিছে, সেই ৰিকুৱাৰমেণ্টটো মুকলিছে স্পৰ্টছ অথৰিটি অফ আছাম ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে ৰাইটাৰ, গ্ৰাফিক ডিজাইনাৰ আৰু আদাৰ্ছ কিছুমান ভেকেঞ্চি মুকলি হৈছে। টোটেল পদ মুকলিছে 4টা। মিনিমাম কোৱালিফিকেশ্যন বিচাৰিছে বেচেলাৰ ডিগ্ৰী। যদি আপোনালোকৰ এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপোনালোকে এবাৰ ডিটেইলছ এডভাৰটাইজমেণ্টটো পঢ়ি ল'ব পাৰে। নেক্সট যিটো ৰিকুৱাৰমেণ্ট মুকলিছে, সেই ৰিকুৱাৰমেণ্টটো মুকলিছে ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাট ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে লোৱাৰ ডিভিজন ক্লাৰ্ক আৰু টেকনিকেল এছিষ্টেণ্টৰ পদ মুকলিছে। টোটেল পদ মুকলিছে 2টা। এডুকেশ্যন কোৱালিফিকেশ্যন HS পাছ বিচাৰিছে এটা পদৰ বাবে আৰু আনটো পদৰ বাবে আপোনালোকে গ্ৰেজুৱেশ্যন কৰিলে আপোনালোকে আবেদন কৰি ল'ব পাৰিব। আৰু যদি আপোনালোকে ইয়াৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে এবাৰ ডিটেইলছ এডভাৰটাইজমেণ্টটো পঢ়ি ল'ব পাৰে। নেক্সট যিটো ৰিকুৱাৰমেণ্ট মুকলিছে, সেই ৰিকুৱাৰমেণ্টটো মুকলিছে অইল ইণ্ডিয়া লিমিটেড ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে এক্সপিৰিয়েঞ্চ প্ৰফেচনেলৰ পদ মুকলিছে। টোটেল পদ মুকলিছে 28টা। ইয়াৰ ওপৰত যদি আপোনালোকে সবিশেষ জানিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ডিটেইলছ এডভাৰটাইজমেণ্টটো পঢ়ি ল'ব পাৰে। নেক্সট যিটো ৰিকুৱাৰমেণ্ট মুকলিছে, সেই ৰিকুৱাৰমেণ্টটো মুকলিছে জল জীৱন মিছন আছাম ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে ষ্টেট পাব্লিক ৰিলেশ্যন অফিচাৰৰ পদ মুকলিছে। টোটেল পদ মুকলিছে 3টা। যিসকলে মাষ্টাৰ ডিগ্ৰী কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। যদি আপোনালোকৰ এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপোনালোকে ডিটেইলছ এডভাৰটাইজমেণ্টটো পঢ়ি লৈ ইয়াৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট যিটো ৰিকুৱাৰমেণ্ট মুকলিছে, সেই ৰিকুৱাৰমেণ্টটো মুকলিছে প্ৰধানমন্ত্ৰী আৱাস যোজনা আৰ্বান আছাম ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে প্ৰজেক্ট মেনেজাৰৰ পদ মুকলিছে। টোটেল পদ মুকলিছে 13টা। যিসকলে পষ্ট গ্ৰেজুৱেশ্যন বা গ্ৰেজুৱেশ্যন কৰিছে ইঞ্জিনিয়াৰিঙত, কম্পিউটাৰ ছায়েন্সত, কম্পিউটাৰ এপ্লিকেশ্যনত, ইনফৰ্মেশ্যন টেকনলজিত, তেনেকুৱা BBA ফাইনেন্সত আৰু ছ'চিয়েল ছায়েন্স বা মাছ কমিউনিকেশ্যন কৰিছে, যদি আপোনালোকে এবাৰ ডিটেইলছ এডভাৰটাইজমেণ্ট পঢ়ি লৈ এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট যিটো ৰিকুৱাৰমেণ্ট মুকলিছে, সেই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে আছাম ষ্টেট আৰ্বান লাইভলিহুডছ মিছন ছ'চাইটিৰ ফালৰ পৰা। আৰু এই ৰিকুৱাৰমেণ্টখিনি বঙাইগাঁৱত মুকলি হৈছে। পদটোৰ নাম হৈছে কমিউনিটি অৰ্গেনাইজাৰৰ পদ মুকলি হৈছে। টোটেল পদ মুকলি হৈছে 1টা। এডুকেশ্যন কোৱালিফিকেশ্যন যিসকলে HS পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। যদি আপোনালোকৰ কোৱালিফিকেশ্যন HS তেতিয়াহ'লে আপোনালোকে ডিটেইলছ এডভাৰটাইজমেণ্ট পঢ়ি লৈ এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট এটা প্ৰাইভেট চাকৰি মুকলি হৈছে পূৰবী ডেইৰী ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে এছিষ্টেণ্ট আৰু এক্সিকিউটিভৰ পদ মুকলিছে। টোটেল পদ মুকলিছে 3টা। যিসকলে গ্ৰেজুৱেশ্যন কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। যদি আপোনালোকে ইয়াৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে ডিটেইলছ এডভাৰটাইজমেণ্টটো পঢ়ি লৈ আপোনালোকে আবেদন কৰি ল'ব পাৰিব। নেক্সট এটা ৰিকুৱাৰমেণ্ট মুকলিছে, আৰু এইটো এটা ডাঙৰ ৰিকুৱাৰমেণ্ট মুকলিছে 1,00,000 চাকৰিৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে মুকলি হৈছে DEE LPUP দিছাৰ ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। এই পদখিনি মুকলিছে। ইয়াত আপোনালোকৰ বাবে LP আৰু UP টিচাৰৰ পদ মুকলিছে। টোটেল পদ মুকলিছে 9,394টা পদ মুকলিছে। ইয়াৰ এডভাৰটাইজমেণ্টটো যদি আপোনালোকে সবিশেষ পঢ়িম বুলি ভাবিছে আৰু ডাউনলোড কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে ডিটেইলছ এডভাৰটাইজমেণ্টটো পঢ়ি ল'ব পাৰে। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব, কিবা প্ৰব্লেম থাকিলে কমেণ্ট কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মিছ নকৰিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব পাৰে। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।